এইটো ভিডিঅ'ত মই সকলো ভিউৱাৰ্ছক মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলক মুঠ উপযোগিতা ডেট ইজ টোটেল ইউটিলিটি, প্ৰান্তিক উপযোগিতা ডেট ইজ মাৰ্জিনেল ইউটিলিটি, তাৰ মাজত ৰিলেশ্যনশ্বিপ সম্পৰ্ক বা পাৰ্থক্য বুলিও হয় কেতিয়াবা, সম্পৰ্ক বা পাৰ্থক্য দেখাব ওলাইছোঁ। তাৰ আগতে মই এটা কথা কওঁ যে বৰ্ডৰ অসুবিধাৰ কাৰণে কিছু চিত্ৰ আৰু লিখাত অস্পষ্ট হ'লে মোৰ মুখৰ কথাখিনি শুনি বুজাৰ কাৰণে যত্ন কৰিলে মই ভাল পাওঁ। এটা মুঠ উপযোগিতা আগৰ ভিডিঅ'ত কৈছো মই কি আছিল মুঠ উপযোগিতা, এটা এটা সামগ্ৰীৰ বা সেৱা কাৰ্যৰ আটাইকেইটা গুণ ভোগ কৰি চাপোজ ইয়াতে মই সামগ্ৰীটো কিউ বুলি লৈছো। কিউ ইয়াৰ আগৰ ভিডিঅ'টোত মই ইয়াক আপেল বুলি কৈছিলো, আপেল বুলি কৈছিলো। গতিকে এটা সামগ্ৰীৰ মুঠ গুণ ভোগ কৰা হৈছে কিমানটা ইউনিট অফ কনজামশ্যন, 7, 7টা গুণ ভোগ কৰি মুঠ উপযোগিতা পোৱা গৈছিল 26, ডেট ইজ 26, 7টা গোটৰ মুঠ উপযোগিতা আছিল 26। আৰু মাৰ্জিনেল ইউটিলিটি মানে কি কৈছিলো, হোৱাট ইজ মাৰ্জিনেল ইউটিলিটি, মাৰ্জিনেল ইউটিলিটি, হোৱাট ইজ মাৰ্জিনেল ইউটিলিটি, মাৰ্জিনেল ইউটিলিটি ইজ দেট ইউটিলিটি হুইচ চেঞ্জেছ দ্য টোটেল ইউটিলিটি, ডেট ইজ মুঠ উপযোগিতাত, মুঠ উপযোগিতাত যি উপযোগিতাই পাৰ্থক্য আনে বা যি উপযোগিতাই মুঠ উপযোগিতাত পৰিৱৰ্তন আনে তাকে প্ৰান্তিক উপযোগিতা বোলে। অন্যহাতে আমি মুঠ উপযোগিতাক আৰু এটা বেলেগ সূত্ৰৰে ক'ব পাৰোঁ যে মুঠ উপযোগিতা হ'ল কি, প্ৰান্তিক উপযোগিতাৰ যোগফল, বিশেষ একো নহয়, প্ৰান্তিক উপযোগিতাৰ যোগফল। অৰ্থাৎ অতিৰিক্ত গোট তুমি যিমানে ভোগ কৰি থাকিবা, অতিৰিক্ত গোট তুমি যিমানে ভোগ কৰি থাকিবা, সেই অতিৰিক্ত গোটটোৰ পৰা আহৰণ কৰা উপযোগিতাক যদি যোগ কৰি যাই থাকোঁ, শেষৰটো গোটলৈকে যিমানখিনি যোগ কৰিব সেইখিনি হৈছে কি, মুঠ উপযোগিতা। এতিয়া সেইকাৰণে মই ইয়াতে লিখি দিছো যে টোটেল ইউটিলিটি, ইউটিলিটি ইজ ইকুৱেল টু সামেশ্যন অফ মাৰ্জিনেল ইউটিলিটি। অৰ্থাৎ যিমানটা গোট ভোগ কৰা যায় ইয়াতে এন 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 হ'ব এন টাইমছ, যিমানটা গোট ভোগ কৰা যায় সিমানটা গোটৰ মুঠ উপযোগী, প্ৰান্তিক উপযোগিতাৰ যোগফলে হৈছে কি, মুঠ উপযোগিতা। আৰু প্ৰান্তিক উপযোগিতা মানে কি, প্ৰান্তিক উপযোগিতা মানে কি, টোটেল ইউটিলিটি অফ এন ইউনিট, এন ইউনিট মিনছ তুমি ইয়াতে যদি প্ৰান্তিক উপযোগিতা ল'ব বিচাৰিছা, 7 নম্বৰ গোটটোৰ প্ৰান্তিক উপযোগিতা কিমান, তেনেহ'লে এতিয়া 7 হ'ব, ইয়াতে 7-1 হ'লে ইয়াতে এইটো কি হ'ব, টি টোটেল ইউটিলিটি অফ 6, তাৰমানে কি পৰৱৰ্তী ইউনিট অফ কনজামশ্যন, ডেট ইজ নেক্সট ইউনিট অফ কনজামশ্যনৰ পৰা প্ৰিভিয়াছ ইউনিট অফ কনজামশ্যনৰ টোটেল ইউটিলিটিটো মাইনাছ, ডেট ইজ টোটেল ইউটিলিটি অফ এন ইউনিট মাইনাছ টোটেল ইউটিলিটি অফ এন মাইনাছ 1 ইউনিট। তাৰমানে 7 নম্বৰ ইউনিটটো হ'ব পৰৱৰ্তী আৰু 6 নম্বৰটো হ'ব, তোমালোকে যি হ'লেও ল'ব পাৰা, ইয়াতে পৰৱৰ্তী গোটটো ভোগ কৰিব মুঠ উপযোগিতা বিয়োগ পূৰ্ৱৱৰ্তী গোটটো ভোগ কৰিব মুঠ উপযোগিতাৰ পাৰ্থক্য, ডিফাৰেঞ্চেই হৈছে কি, মাৰ্জিনেল ইউটিলিটি। এতিয়া তালিকাত চালে লক্ষ্য কৰিবা যে তালিকাখন মই দেখাইছো, তালিকাখন যে তালিকাখনত প্ৰথমটো গোট ভোগ কৰোঁতে পাইছিল মুঠ উপযোগিতা 10, কিয়নো প্ৰান্তিক উপযোগিতা প্ৰথমটো গোট ভোগ কৰি ভোগ আহি ভোক্তাজনে খোৱাতে খাওঁতে পাইছিল 10 টকাৰ মান উপযোগিতা। তাৰপিছত ক্ৰমান্বয়ে অতিৰিক্ত গোটবিলাক যিমানে ভোগ কৰি যাই আছে সিমানে প্ৰান্তিক উপযোগিতাবিলাক কমি যাই আছে, অতিৰিক্ত গোটবিলাক ভোগ কৰি যোৱাৰ ফলত প্ৰান্তিক উপযোগিতাবোৰ কমি গৈ আছে, আৰু প্ৰান্তিক উপযোগিতাবোৰ যোগ কৰি যেতিয়া গৈ আছো তেতিয়া অৱশেষত আমি 7 নম্বৰ গোটলৈকে 26 পাইছো। ইয়াতে এটা কথা লক্ষণীয় বিষয় যে আমি এটা কথা লক্ষ্য ৰাখিব, ৰিলেশ্যনশ্বিপ বুলি কোৱাৰ লগে লগে প্ৰথমটো ৰিলেশ্যনশ্বিপ কি হ'ব ইয়াৰে, যে প্ৰথমটো গোট ভোগ কৰাৰ ক্ষেত্ৰত যিকোনো সেৱা বা সামগ্ৰীৰ এই প্ৰথমটো গোট ভোগ কৰাৰ ক্ষেত্ৰত, ইয়াতে মই চিত্ৰত দেখাব চেষ্টা কৰিছো, চিত্ৰৰ ৱেক্স অক্ষত লোৱা হৈছে ইউনিট অফ কনজামশ্যন, ডেট ইজ বস্তু ভোগ কৰাৰ গোটৰ পৰিমাণকেইটা লোৱা হৈছে, ইয়াতে 1, 2, 3, 4, 5, 6, 7 হৈছে। গতিকে প্ৰথমটো গোট ভোগ কৰাৰ ক্ষেত্ৰত দেখা গৈছে যে ৱাই অক্ষত মই লৈছো টোটেল ইউটিলিটি আৰু মাৰ্জিনেল ইউটিলিটি, ইয়াতে টোটেল ইউটিলিটি আৰু মাৰ্জিনেল ইউটিলিটি প্ৰথম আৰু দ্বিতীয় দুটা গোট ভোগ কৰোঁতে উপযোগিতা সমান হোৱা দেখা গৈছে। তালিকাত চালেও গম পাব যে 1 নম্বৰ গোটটো ভোগ কৰাৰ ক্ষেত্ৰত মুঠ উপযোগিতা আৰু প্ৰান্তিক উপযোগিতা পৰস্পৰ সমান, যেতিয়া ভোগ কৰাৰ পৰিমাণ বৃদ্ধি হৈ যায় থাকে তেতিয়া কি হয়, প্ৰান্তিক উপযোগিতা কমি গৈ থাকে, আৰু যেতিয়ালৈকে প্ৰান্তিক উপযোগিতা শূন্য যাই পায় তেতিয়ালৈকে মুঠ উপযোগিতা কি হৈ থাকে, ক্ৰম বৰ্ধমান হাৰত বাঢ়ি যাই থাকে। অৰ্থাৎ ইয়াতে বাঢ়ি গৈ আছে, চাব পাৰা 23, 26, 27, 27, বাট কি হৈছে, যেতিয়া প্ৰান্তিক উপযোগিতা শূন্য হয়, প্ৰান্তিক উপযোগিতা শূন্য চিত্ৰত ক'ত হৈছে, তালিকাত ক'ত হৈছে, 6 নম্বৰ গোটত প্ৰান্তিক উপযোগিতা কি হৈছে, শূন্য হৈছে। গতিকে 6 নম্বৰ গোটত যেতিয়া প্ৰান্তিক উপযোগিতা শূন্য হৈছে, এই প্ৰান্তিক উপযোগিতা শূন্য হৈছে, তেতিয়া মুঠ উপযোগিতা কিমান হোৱা দেখা গৈছে, মুঠ উপযোগিতা সৰ্বোচ্চ হৈছে। অৰ্থাৎ এইটো হৈছে মেক্সিমাম পইণ্ট অফ হোৱাট, টোটেল ইউটিলিটি, এইডাল হৈছে টোটেল ইউটিলিটি কাৰ্ড, অৰ্থাৎ মুঠ উপযোগিতা ৰেখা, আৰু এইডাল ৰেখা হৈছে এম ইউ ৰেখাডালে বুজাইছে প্ৰান্তিক উপযোগিতা ৰেখা। প্ৰান্তিক উপযোগিতা শূন্য থকা অৱস্থাত মুঠ উপযোগিতা কি হোৱা দেখা গৈছে, সৰ্বোচ্চ হোৱা দেখা গৈছে। আৰু যেতিয়া প্ৰান্তিক উপযোগিতা ঋণাত্মক হয়,
প্রান্তিক উপযোগিতা ঋণাত্মক কোনটো এককত হৈছে, কোনটো গত ভোগ কৰোঁতে হৈছে? সাত নম্বৰ গতটো ভোগ কৰোঁতে প্রান্তিক উপযোগিতা হৈছে কিমান কমিছে? উপযোগিতা এক কমিছে, একৰ সমান কমিছে। গতিকে একৰ সমান কমাৰ লগে লগে মুঠ উপযোগিতা কি হৈছে? আগৰ ছয় নম্বৰ গতটোত মুঠ উপযোগিতা আছিল 27, সাত নম্বৰ গতটোত যেতিয়া প্রান্তিক উপযোগিতা ঋণাত্মক হল তেতিয়া মুঠ উপযোগিতা এক কমা দেখা গৈছে। অর্থাৎ যেতিয়া প্রান্তিক উপযোগিতা ঋণাত্মক হয়, ঋণাত্মক মানে কি তোমালোকে জানা, ক্লাছ টেনত পাইছা, ক্লাছ টেনত গ্রাফ আগতে পাইছা, যেতিয়া ঋণাত্মক একক এটা দেখাব লাগে তেনেহলে এক্স অক্ষৰ তলৰ ফালে এইটো ঋণাত্মক একক দেখা গৈছে। কাৰণ ইয়াতে এই ভেলুটোৱে কি বুজায়, ঋণাত্মক বুজায়। এইবিলাক গণিতৰ কথা, গ্ৰাফৰ কথা তোমালোকে পিছত পাবা। গতিকে ইয়াতে -1, যেতিয়া -1 হৈছে তেতিয়া দেখা গৈছে যে মুঠ উপযোগিতা ৰেখাডাল তলমুৱা হোৱা দেখা গৈছে। তলমুৱা মানে মুঠ উপযোগিতা ক্ৰমান্বয়ে কমি আছে। এতিয়া চিত্ৰৰ জৰিয়তে আৰু তালিকাৰ জৰিয়তে আমি সম্পৰ্কবিলাক কি পাম? এক নম্বৰ সম্পৰ্ক মই কৈ দিছো, প্ৰথমটো গোট ভোগ কৰাৰ ক্ষেত্ৰত মুঠ উপযোগিতা আৰু প্ৰান্তিক উপযোগিতা পৰস্পৰ সমান হয়। এইটো গোটৰ ক্ষেত্ৰত মুঠ উপযোগিতা আৰু প্ৰান্তিক উপযোগিতা সমান হৈছে। দুই নম্বৰ সম্পৰ্কটো কি হ'ব? যেতিয়া প্ৰান্তিক উপযোগিতা কমি গৈ থাকে, যেতিয়া প্ৰান্তিক উপযোগিতা কমি গৈ থাকে কিন্তু ধনাত্মক হৈ থাকে, কমি গৈ আছে কিন্তু আগত কি চিহ্ন নাই, মাইনাছ চিহ্ন নাই, ধনাত্মক হৈ গৈ আছে কিন্তু কমি গৈ থাকে, তেতিয়া মুঠ উপযোগিতা বাঢ়ি থাকে। প্ৰান্তিক উপযোগিতা কমি আছে কিমান নম্বৰ এককলৈকে? ইউনিট নাম্বাৰ 6লৈকে কমি আছে, তেতিয়া মুঠ উপযোগিতা বাঢ়ি গৈ আছে। যেতিয়া প্ৰান্তিক উপযোগিতা নেক্সট পইণ্ট, যেতিয়া প্ৰান্তিক উপযোগিতা শূন্য হয়, প্ৰান্তিক উপযোগিতা শূন্য যেতিয়া হয় মুঠ উপযোগিতা সৰ্বোচ্চ হোৱা দেখা গৈছে। সৰ্বোচ্চ মানে এইখন তালিকাত, এইখন চিডিউলত 27 নম্বৰটো হৈছে টোটেলিটিৰ মেক্সিমাম পইণ্ট, আৰু ইয়াতে চিত্ৰত এম পইণ্টটো হৈছে মেক্সিমাম পইণ্ট অফ টোটেলিটি। চ' তাৰ মানে কি, 3 নম্বৰ পইণ্টটো কি বলো আমি, প্ৰান্তিক উপযোগিতা শূন্য হলে মুঠ উপযোগিতা সৰ্বোচ্চ হয়। তাৰপিছত প্ৰান্তিক উপযোগিতা যেতিয়া ঋণাত্মক হয়, ভোক্তাই ভোগ কৰি আৰু খাব মন নাই, অতিৰিক্ত যেতিয়া হেঁচি ঠেলি খাব লগা হয় তেতিয়া উপযোগিতাটো আগৰখিনি কমি যাব। যেতিয়া কমি গৈ সেইটো মাইনাছ চিহ্নেৰে বুজা হৈছে ঋণাত্মক উপযোগিতা। ঋণাত্মক উপযোগিতাই কি কৰিছে, মুঠ উপযোগিতা কমাই দিছে। সেইকাৰণে ইয়াতে দেখা গৈছে 7 নম্বৰ এককটো ভোগ কৰাৰ ফলত মুঠ উপযোগিতা কি হৈছে, কমি গৈছে। গতিকে এইটো হৈছে আমাৰ 4 নম্বৰ পইণ্ট, অৰ্থাৎ যেতিয়া প্ৰান্তিক উপযোগিতা ঋণাত্মক হয় তেতিয়া মুঠ উপযোগিতা কমিবলৈ ধৰে। গতিকে এয়াই হৈছে মুঠ উপযোগিতা আৰু প্ৰান্তিক উপযোগিতাৰ মাজত থকা সম্পৰ্ক, আৰু কেতিয়াবা ইয়াক পাৰ্থক্য বুলি পৰীক্ষাত সোধে। পাৰ্থক্য আহিলে তোমালোকে এনেকৈ লিখিলেও হ'ব, প্ৰথমতে সম্পৰ্ক হওক বা পাৰ্থক্য হওক, প্ৰথমতে লিখিবা কি, ডেফিনেশ্যন দুটা দিবা। ডেফিনেশ্যন দুটা দিয়াৰ পিছত এখন চিডিউল দিবা, চিডিউলখন সকলোৱে বুজি পাইছা? চিডিউলখন একো টান কথা নহয়, মাৰ্জিনেল ইউটিলিটি কেইটা কমাই কমাই লিখিবা, জিৰ'ৰ পিছত মাইনাছ ইউনিট এটা দিবা, তাৰপিছত মাৰ্জিনেল ইউটিলিটিখিনি প্লাছ কৰি এড কৰি যাবা, যোগ কৰিলে মুঠ উপযোগিতা পাবা, ডেট ইজ টোটেল ইউটিলিটি পাবা। আৰু এই চিডিউলখন, ছেম চিডিউলখন তুমি কি কৰিবা, ইয়াক ৰেফাৰেঞ্চ হিচাপে লৈ তলত এটা ডায়েগ্ৰামেটিক ৰিপ্ৰেজেণ্টেশ্যন দিবা। ডায়েগ্ৰামেটিক ৰিপ্ৰেজেণ্টেশ্যন ৱেক্স এক্সিছত ইউনিট অফ কনজামশ্যন ল'বা, ৱাই এক্সিছত টোটেল ইউটিলিটি এণ্ড মাৰ্জিনেল ইউটিলিটি ল'বা। তাৰপিছত গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যনটো যেতিয়া গম পাবা, গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যনটো ছেম শ্ব' কৰিব, ৰিফ্লেক্ট কৰিব, কিহৰ চিডিউলখন ছেম ৰিফ্লেক্ট কৰিব। তাৰপিছত তলত তোমালোকে এই 4টা পইণ্ট এড কৰি দিবা। পইণ্টকেইটা মই আগতে ক'লোৱে আৰু পুনৰাবৃত্তি নকৰোঁ। গতিকে এইখিনি হৈছে মুঠ উপযোগিতা আৰু প্ৰান্তিক উপযোগিতাৰ মাজত থকা সম্পৰ্ক। এইটো হৈছে কনজিউমাৰ বিহেভিয়াৰ ইউনিট নাম্বাৰ 2ৰ আটাইতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন, বহুত বছৰ আহি আছে, গতিকে তোমালোকে বুজি পাইছা বুলি মই ভাবোঁ, আৰু যদি বুজি পাইছা তেতিয়া সাৰ্থক হ'ম। ধন্যবাদ।